বিদ্যুৎ বিভাগে সাধারণ জনতাক মইমতালিভাবে লুটি আছে। মই যোৱা 26/5/2022 মোর 11,644 টাকা বিল দি আহিছো। হয়তো কিছুদিন মই বিল দিব পৰা নাছিলোঁ, তাৰ কাৰণে মই বিলটো 11,644 টাকা দি আহিছো। তাৰ নেক্সট মাহত মোৰ বিল আহিল আপোনাৰ 406 টাকা। মই ফুল ফ্লাডতো মই বিলটো পেমেণ্ট কৰিলোঁ। এতিয়া মোৰ বিল আহিছে 28 দিনত 2,260 টকা বিল। এনেধৰণৰ যদি বিদ্যুৎ বিভাগে বিল দি থাকে, সাধাৰণ জনতাৰ কি হ'ব? মই মোৰ ঘৰত 4টা লাইট আৰু 2খন ফেন জ্বলাওঁ। মোৰ বিদ্যুৎ কানেকশ্যনটো আছিল BPL হিচাপে, কানেকশ্যনটো দি দিছিল। এতিয়া মই কৰোঁ দিন হাজিৰা কৰি মই 400 টকা দিনত পাওঁ। তাৰে যদি মই দিনত 150 টকা বিদ্যুততে দিব লাগে, মই পৰিয়াল চলিম কেনেকৈ? আৰু মোৰ দৰে এনেকৈ বহুত সাধাৰণ জনতাই ভুক্তভোগী হৈ আছে। এই বিলবিলাক তেওঁলোকে মইমতালিভাৱে দি থাকে, যাৰ যি ইচ্ছা সেইভাৱে তাৰমানে বিল দি থাকে। আৰু তেওঁলোকৰ যদি অফিচত যাই আমি কমপ্লেইন কৰোঁ, তেওঁলোকে কয় যি বিল আহিছে সেয়ে দিব লাগিব, কোনো কনচিডাৰ নকৰে। গতিকে মই এতিয়া অনুৰোধ, তেওঁলোকে যদি এনেধৰণৰ বিল দি থাকে, এই বিল দিয়াত কৰি আমাৰ বিদ্যুৎ কানেকশ্যনটো কাটি দিয়াই ভাল।